हेलो फ्रेंड वेलकम बैक टू माय यूट्यूब चैनल डिवी मिक्सार। तो आज এটা নতুন ব্লগ লৈছে পানীৰ মাজত লগৰবোৰৰ লগত মই আছো। সো এয়া সম্পক এয়া মানে এক্সপার্ট এইবিলাক আৰু জানে এৰ ভিডিওবিলাক পাই থাকে মলত থাকে চা সম্পকৰ মুখখন দেখাই দিয়া তোমাৰ ইউৰ এক্সপার্ট মানে এয়া পানী চাওক। তো আমি লগৰবিলাকত আছো, তো এইবিলাক বহি আছে লগৰবিলাকো আছে আমিও আছো। তো এনজয় অলপ হৈছে আৰু বহুত দিনৰ মূৰত খেলত উঠিছো, 1 বছৰ হ'ল, প্ৰায় 1 বছৰ মূৰত উঠিছো। তো অলপ এনজয় লাগছে আৰু অলপ ভয় লাগছে মানে কি ফেলহান মাজে মাজে ডুব যায়। কেইজন চলি উঠিছে মই আপোনাক কৈ আছো 2 4 6 8 জন উঠিছো ইয়াৰ ওপৰত। তো মই দেখাই আছো চাগে ফেল চাক মাজে মাজে পানী ডুবি যায়, তো ভয় লাগে তো ভালো লাগে। এই দুটাৰ মাজতে আমি চলি আছো, বম লাগছি বলক। তো বন্ধুসকলে এই ল'ৰাটোৰ কিনে পৰিছে, পুৰা ভিজি গৈছে। আপোনাৰ কি অৱস্থা হৈছে, জোক নে কি এইটো বঙালয় নাই আচলতে মানে কষ্ট কৰিছে ৰাতিপুৱা জখম চম চব হৈছে। ভগৱানে ফেল ডুবি যায় মাজে মাজে গাইজ, বহুত ভয় লাগে। টাইটানিক ডুবলিয়া মোবাইল চোৱাৰ বেয়া হৈ যাব, ভগৱানেহে জানে আৰু কি হয়।
তো গাইজ ভিডিঅ'টো যদি চাই ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি ছাবস্ক্ৰাইব কৰি দিব তো আগলৈ আকৌ নেক্সট ভিডিঅ'ত লগ পাম এনেকৈ তো ছাবস্ক্ৰাইবটো কৰি দিব বাই